হাই ফ্ৰেণ্ড, মই ভূপালী দত্ত মোৰ চেনেল ভূপালীজ কিচেনলৈ আপোনালোকক মই স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰলৈ মূলা চব্জি লৈ আহিছোঁ আৰু মই একেবাৰে কম বস্তু দি বনাইছোঁ এই ভাজি। আৰু কেনেকৈ বনাইছোঁ মই তাকেই দেখাব লৈছোঁ। আৰু প্ৰথমতে মই চব্জিখিনি কাটি থোৱা দেখাইছোঁ। এয়া মই এনেকৈ মূলাখিনি গোল গোলকৈ কাটি ল'লোঁ আৰু লগতে মই আলু কাটি লৈছোঁ। আৰু মূলাখিনি ভাজিবলৈ মই পাঁচফোৰণ আৰু জলকীয়া লৈছোঁ। আৰু প্ৰথমতে মই এখন কেৰাহীত তেল গৰম হ'বলৈ দিছিলোঁ। আৰু এতিয়া ইয়াত মই পাঁচফোৰণ আৰু জলকীয়াখিনি দি এইখিনি মই 1 মিনিট সময় ভাজি ল'ম। আৰু এতিয়া ইয়াত মই মূলাখিনি দি দিছোঁ। আৰু এতিয়া ইয়াত মই আধা চামুচ হালধি দিছোঁ। আৰু লগতে মই সোৱাদ অনুযায়ী নিমখ দিছোঁ। আৰু এতিয়া এইখিনি মই লৰাই আছোঁ। আৰু এইখিনি মই ভালকৈ মিক্স কৰি ল'ম, হালধি নিমখ গোটেইখিনি। আৰু এইখিনি মই ভালকৈ লৰাই দিলোঁ। আৰু ইয়াত মই এখন ঢাকনি দি 10 পৰা 15 মিনিট সময় সিজিব দিম আৰু মাজে মাজে মই লৰাইও থাকিম। আৰু মোৰ মূলা ভাজিখিনি হৈ গ'ল। আৰু একেবাৰে ইজি হয় বনাবলৈ আৰু এনেকৈ চিম্পলকৈ কেতিয়াবা খাবলৈ মন যায় নহয়নে? তেনেহ'লে আপোনালোকে এনেকৈ বনাই চাবচোন আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত। আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক মই সকলোকে ধন্যবাদ জনাইছোঁ।